তো হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছা। তো লাষ্ট ভিডিঅ'টো তোমালোকৰ পৰা ভাল মৰমে পাইছোঁ, সকলোকে থেংক ইউ ইমান মৰম কৰাৰ বাবে। তো তোমালোকৰ মৰম পাই আজিও এটা ভিডিঅ' বনাওঁ বুলি ওলাই আহিছোঁ। এতিয়া বহি আছোঁ মই এখন দলঙত বহি আছোঁ আমাৰ ঘৰৰ ওচৰত। বাইকটো লৈ ওলাই আহিছোঁ আজি। বাইকৰ টায়াৰটো দিছে নাই, একদম টায়াৰটো খতম হৈ গ'ল। টায়াৰটো চেঞ্জ কৰিব লাগিব। এইখিনিতে এটা অৰ্ডাৰ কৰি থৈছোঁ। তো এইটো আহি পালেই এইটো চেঞ্জ কৰি দিম মানে। চিয়েটো লগাম মই, আগতে MRF আছিলে। তো এতিয়া গৈ আছোঁ মই মাগনা দলৰ ফালে। লাষ্ট ভিডিঅ'টোত কৈছিলোঁ যে সেইদিনা কামটো খতম নহ'ল বুলি। তো আজি তাকে হিৰঞ্জু গৈ পালেগৈ মাগনাদল। তাকে মই আহি আছোঁ এতিয়া তাৰ ওচৰত চাওঁ কি হয়, তাৰ ওচৰত গৈ লওঁ তাকে। 15 minutes later. এই পাই গ'লোঁ, সেইফালে হিৰঞ্জুৱে ড্ৰোন উৰাই আছে আৰু ছাইডতে আছে মাগনাদল। এইফালে মই আজি আহি পোৱা অলপ দেৰি হৈ গ'ল। এইফালে ছাৰৰ পৰা কাম চাম কৰি আজৰি। এতিয়া মোক বেগ ল'বলৈ দিছে মানে। কেনেকুৱা আজি কামটো মানে মজা লাগিলে। কামটো ড্ৰোনখনৰ একো প্ৰব্লেম নাছিলে, তাকে তুমি শুই থকা আহিল হাঁহ ধৰিব নোৱাৰিলা। এতিয়া আমাৰ ড্ৰোনৰ কাম কৰি হৈ গ'ল মানে। এই পুখুৰীত ল'ৰাই পূৰা গভৰ্ণমেণ্টৰ কাম পাইছে, অলপ কৰি আছে একদিন ধুম পূৰা পইচা মানে। অঁ, ব্লকৰ কাম আৰু গভৰ্ণমেণ্টৰ ব্লকৰ একেই। আৰু চোৱা নাই, এইফালে চোৱা, আমি এখন নদী চাইডে আহি আছোঁ। এইফালে গৰা পূৰা খহি গৈছে, গৰাবিলাক এইবিলাক পূৰা গৰাখহনীয়া হৈ গৈছে। এইবিলাক নদীৰ পাৰ আহি আছোঁ। এইফালে এখন দলং আছে। 2000 years later. অ'কে গাইজটো আহি পাই গ'লো এনেকুৱা ধৰণৰ এটা ধুনীয়া জেগাত। দেখিছে নাই কেনেকুৱা ভিউটো, কেনেকুৱা মজা মানে। এইফালেও পূৰা মাটি ৰুই আছে মানুহবিলাকে, এইফালেও পূৰা মাটি ৰুই আছে আৰু এইফালেও পূৰা মাটি ৰুই আছে। পূৰা সেউজীয়া আছে। যেনিয়ে চাই মানে সেইফালেই সেউজীয়া মানে। এইফালে আমাৰ ল'ৰাই পূৰা আজি ভ্লগিং কৰিছে মানে। এই ক্লিপ টেষ্ট কৰি আছে ল'ৰা, আজি ভ্লগ আহি যাব মানে। মানুহবিলাকে ভাবিছে দেই, এহেঁত দুটা বুলিব কি হৈছে ইমান ৰ'দতে পূৰা উঠনি পৰা ৰখি আছে। আমিহে জানিছোঁ কি হৈছে আমাৰ। কিবা এটা কোৱা কয়, একো নাই। আজিকালি আজি ৰস নাই, ৰসটো খাই দিছে। এইকণ জেগাত ৰৈ যি মজা লাগিছে মানে, যিটো হাৱা মাৰিছে ন, এইটো কি ক'ম আৰু মানে। একদম ফিল্ডটোৱে কিবা বেলেগ আহিছে। আৰু ইয়াতে ভাবিছোঁ আমি এটা ড্ৰোন শ্বট লৈ লওঁ বুলি। তাকে চাওঁ কি হয়। এইফালে আমাৰ ল'ৰাই বৰ বেয়া কাম এটা কৰি আছে। এইফালে
ড্ৰোনটো ইমান উৰুৱা নহয় যে সেইটো কাৰণে মানুহে দেখি পেলাই মানে ভয় খাই গৈছিলে বুলি মানে কৈছে তেওঁলোকে হয় নাই ভয় লাগিছিলে এনেই প্ৰথমতে নিউতে আপোনালোকে কেনেকৈ কি বুলি ভাবিছিলে প্লেন আহিছে বুলি আকৌ ইমান তললৈ প্লেন আহিছে বুলি ভাবিছে হিৰঞ্জু বাইকত ফটো মৰা মানুহ গোটেই ইয়াতে চটত লৈ হৈ গ'ল এতিয়া ল'ৰা বাইক একদম বাইকত পূৰা ফটো চটো মাৰি মানুহে ক'ব নোৱাৰা হৈ গৈছে কেনেকুৱা মানুহ ল'ৰা এতিয়া আমি ওলাই দিওঁ ইয়াৰ পৰা ওলাই ক'ত যোৱা হয় তেতিয়ালৈকে প্লেন নাই বাৰু তাকে চাওঁ কি হয় 2,000 years later. অ'কে তো আহি চেঁচা পাই গ'লোহি চেঁচা আহি পাই মানে লগৰ কেইটামানে মাতিলে তাকে আহিছিলোঁ এইফালে যাবলৈ মানে চেঁচাত কোনো বাইকৰ লিকে নাই বাইক এইফালে ওপৰত থৈ দিয়া আছে আৰু এইফালে মই মানুহটো নামি আহিছোঁ জাষ্ট যাবলৈ লিকে নাই তাকে কি কৰোঁ একো ভাবিয়ে পোৱা নাই মানে বাকী ভিউটো চোৱা নাই বহুত দিনৰ পাছত আহিছোঁ মানে চেঁচা এইফালে বাইক চাইক থৈ দিয়া আছে আৰু লগৰকেইটা ক'ত আছে মানে একো মানে সিহঁতক ফোন চোন কৰি আছে চেঁচাত আহি মানে মোৰ মাথাটোৱে বেয়া হৈ গৈছে লগৰকেইটাক ফোন কৰি আছোঁ ফোন চোন নাই মই অকলে মানে ৰ'দতে ৰখি থাকিবলগীয়া আছে বাকী ভিউটো চোৱা নাই কি মজা লাগিছে মানে আজি বেলি পোহৰ নাই বেছিকৈ একদম মজা লাগিছে মানে একদম পূৰা এই পুখুৰীটোত মাছে পূৰা জঁপিয়াই আছে